আৰু সমগ্র লোকসভা নিৰ্বাচনক লৈ নিউজ 18 নেটৱৰ্কৰ দেখৰ সৰ্ববৃহৎ অপিনিয়ন পোল দেখৰ 21 খন ৰাজ্যৰ 518 টা সমষ্টি সামৰি কৰা হৈছে এই অপিনিয়ন পোল দেখবাখীৰ ৰাজনৈতিক সিদ্ধান্ত জানিবলৈ চাওক আজি সন্ধিয়া 6 বজাৰ পৰা নিউজ 18 ৰ মেগা অপিনিয়ন পোল 518 টা সমষ্টিৰ প্ৰতিটোলৈ গৈ মতামত লোৱা হৈছে ভোটাৰৰ ফোন যোগে নহয় মুখামুখি কৈ সাক্ষাৎ কৰি সংগ্ৰহ কৰা হৈছে মতামত 518 টা সমষ্টিলৈ গৈ 2,00,000 ভোটারৰ মতামত সংগ্রহ কৰা হৈছে ইয়াৰ ভিতৰত হামৰি লোৱা হৈছে অসমৰ 14টা সমষ্টি এবাৰ লোকসভা নিৰ্বাচনত কোনটো দলৰ প্ৰতি আকৃষ্ট ভোটার কাক জয় কৰাবলৈ সিদ্ধান্ত ভোটারে লৈছে কিয় জয় কৰাব খুজিছে পছন্দৰ দলটোক ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰাই ভাৰত জোৰো যাত্ৰাই কিমান শক্তিশালী কৰিছে কংগ্ৰেছক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী পুনৰ প্ৰধানমন্ত্ৰী হিচাপে বিচাৰেনে দেশবাসীয়ে কোনে দখল কৰিব দিল্লীৰ মস্তন ভোটারৰ কোনটো দলৰ অধিক পছন্দৰ News 18 ত আজি সন্ধিয়া 6 বজাৰ পৰা সম্প্ৰচাৰিত হ'ব দেখৰ সৰ্ববৃহৎ অপিনিয়ন পোল ভোটাৰৰ পছন্দৰ তথ্য পুংখানুপুংখভাৱে বিশ্লেষণ কৰিব পলিটিকেল পেনেলে সমাগত লোকসভা নিৰ্বাচনক লৈ নিউজ 18 নেটৱৰ্কৰ দেখৰ সৰ্ববৃহৎ অপিনিয়ন পোল আৰু পুনপটীয়াকৈ এই প্ৰশ্নসমূহ আগবঢ়োৱা হৈছিলে পুনপটীয়াকৈ ভোটাৰৰ মনৰ কথা জানিবলৈ যত্ন কৰা হৈছে দেখৰ 21 খন ৰাজ্যৰ 518 টাকৈ সমষ্টি সামৰি লোৱা হৈছে অপিনিয়ন পোল কৰা হৈছে আৰু আজি পুনপটীয়া সম্প্ৰচাৰ 6 বজাৰ পৰা নিউজ 18 ৰ মেগা অপিনিয়ন পোল 518 টা সমষ্টিৰ প্ৰতিটোলৈ গৈ মতামত লোৱা হৈছে ভোটাৰৰ ফোন যোগে নহয় মুখামুখিকৈ সাক্ষাৎ কৰি সংগ্ৰহ কৰা হৈছে মতামত আৰু এই বিষয়ে আমি অধিক আচলতে দৰ্শকক এটা আভাস দাঙি ধৰিবলৈ বিচাৰিছো সংযুক্ত হৈছো পুনপটীয়া সম্প্ৰচাৰ নিউজ ৰুমৰ পৰা ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা কৈতে পাৰ্থ বহুখিনি প্ৰশ্ন আগবঢ়োৱা হৈছে ভোটাৰ ৰাইজৰ মনৰ কথা পুনপটীয়াকৈ টেলিফোন যোগে নহয় পুনপটীয়াকৈ জানিবলৈ যত্ন কৰিছে নিউজ 18 নেটৱৰ্কৰ সৰ্ববৃহৎ এক পোল গীতাশ্ৰী এই মুহূৰ্তৰ সকলোতকৈ প্ৰাসংগিক প্ৰশ্নটো হৈছে অনাগত ভাৰতৰ ৰাইজে অনাগত চৰকাৰখন কেনেকুৱা হোৱাটো বিচাৰে 2024ৰ নিৰ্বাচনৰ পিছৰ যিখন চৰকাৰ সেই চৰকাৰখন কেনেকুৱা হোৱাটো বিচাৰে প্ৰধানমন্ত্ৰীগৰাকী কেনেকুৱা হোৱাটো বিচাৰে প্ৰধানমন্ত্ৰী যিজন ব্যক্তিয়ে হ'ব তেওঁ ভাৰতৰ ৰাইজৰ জীৱনৰ উত্তৰণত কেনেকৈ অৱদান আগবঢ়াব এই প্ৰশ্নবোৰ প্ৰাসংগিক এই প্ৰশ্নবোৰৰে উত্তৰ আমি দিম মেগা অপিনিয়ন পোলত 5:50 বা 10 বজালৈকে পৰ্যায়ক্ৰমে এখন এখন ৰাজ্যৰ অপিনিয়ন পোল আমি দেখুৱাম আৰু সমান্তৰালকৈ আমাৰ হাতত মজুত আছে মেজিক ৱাল আৰু মেজিক ৱালৰ যোগেদি 2019ৰ যি ফলাফল সেই ফলাফলৰো আমি বিশ্লেষণ আগবঢ়াম 2019ৰ ফলাফল আৰু মেগা অপিনিয়ন পোলৰ ফলাফলৰ আমি তুলনামূলক বিশ্লেষণ আগবঢ়াম আপুনি ইতিমধ্যে জনাইছে 21খন ৰাজ্যৰ 518টা সমষ্টি অৰ্থাৎ 543টা সমষ্টিৰ 518টা সমষ্টি 90%ৰ অধিক সমষ্টি আমি কাভাৰ কৰি লৈছোঁ সাঙুৰি লৈছোঁ আৰু আপুনি জনাইছেই আমাৰ প্ৰতিনিধি প্ৰতিটো সমষ্টিৰে লোকসভা সমষ্টিৰে 3-3টা বিধানসভা সমষ্টিলৈ প্ৰত্যক্ষভাৱে গৈ লাখৰো অধিক যি ৰেছপণ্ডেণ্ট তেওঁলোকৰ সৈতে বাৰ্তালাপত লিপ্ত হৈছিল তেওঁলোকক বিশেষ কিছু প্ৰশ্ন কৰিছিল আৰু সেই প্ৰশ্নৰ উত্তৰসমূহক বিজ্ঞানসন্মত পদ্ধতিৰে বিশ্লেষণ কৰি আমি আগবঢ়াম আজিৰ এই মেগা অপিনিয়ন পোল আৰু ইতিমধ্যে মই কৈছোঁৱে দেশৰ জনতাই সিদ্ধান্ত গ্ৰহণ কৰি লৈছে অনাগত চৰকাৰ কেনেকুৱা হ'ব কোৱা অনাগত চৰকাৰখন কি ধৰণে তেওঁলোকে নিৰ্বাচিত কৰিব সিদ্ধান্ত গ্ৰহণ কৰি লৈছে আৰু সেই সিদ্ধান্তৰে প্ৰতিফলন ঘটিব আমাৰ মেগা অপিনিয়ন পোলত বেলেগ অপিনিয়ন পোলতকৈ পৃথক কাৰণ ইয়াৰ চেম্পল চাইজটো হৈছে সৰ্বাধিক লাখৰো অধিক এক চেম্পল চাইজ আৰু কোনো টেলিফোন যোগে নহয় কোনো মোবাইল এপ যোগে নহয় কোনো ইণ্টাৰনেটৰ মাধ্যমেৰে নহয় আমাৰ প্ৰতিনিধি প্ৰতিজন ব্যক্তিৰ ওচৰলৈ গৈ তেওঁৰ সন্মুখত সেই প্ৰশ্নবোৰ অৱতাৰণা কৰিছে গতিকে সেইধৰণে হ'ব আমাৰ মেগা অপিনিয়ন পোল চাবলৈ নাপাহৰিব নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আহ্বান জনাইছোঁ চাবলৈ নাপাহৰিব আপোনালোকেও গম পাব দেশৰ মেজাজ কাৰণ এইবাৰ যি নিৰ্বাচন সেই নিৰ্বাচন স্বাভাৱিকতে বিশ্বৰ সৰ্ববৃহৎ গণতান্ত্ৰিক এক প্ৰক্ৰিয়া এটা ইলেক্ট্ৰেল এক্সাৰচাইজ এই নিৰ্বাচনত ভোট দিবলৈ সুযোগ পাব 100 কোটি লোকে 100 কোটি আৰু তাৰে যদি 75%ই মতদান সাব্যস্ত কৰে তেতিয়া 75 কোটিয়ে মতদান সাব্যস্ত কৰিব সমগ্ৰ ইউৰোপখনৰ জনসংখ্যাতকৈ অধিক যোৱা
পৃথিবীর সর্ববৃহৎ বিশ্ব সর্ববৃহৎ গণতন্ত্রৰ ইয়া যে নির্বাচন গোটেই বিশ্ববাসীর দৃষ্টি নিবদ্ধ হয়ে থাকে কিন্তু এই যে মেগা অপিনিয়ন পোল ইয়াত আমার যে প্রতিনিধিয়ে ভোটারের মনলৈ মনৰ কথা জানিবলৈ ভোটারের ওচৰলৈ গৈ দুই লাখৰো অধিক ভোটারের ওচৰলৈ গৈ বিভিন্ন ধরনের প্রশ্ন বিশেষকৈ তেওঁলোকৰ মতামত জানিবলৈ যত্ন কৰিছিলে প্রশ্নবোৰ আছিলে যে পছন্দবোৰ কেনেকুৱা বা প্রধানমন্ত্রী পুনৰবাৰ বিচাৰেনে রাহুল গান্ধীর ন্যায় যাত্রায় কিবা প্রভাব পেলালে বুলি ভাবেনে এই ধরনের আসলে বিভিন্নটা প্রশ্ন পাৰ্থ বিভিন্ন প্রশ্ন যিবোৰ প্রশ্নৰ উত্তৰৰ বিশ্লেষণ কৰিলে বা বিভিন্ন প্রশ্নৰ উত্তৰ তথ্যৰ যোগেদি পায় সেইবোৰৰ ষ্টেটিষ্টিকেলি যদি বিশ্লেষণ কৰোঁ পৰিসংখ্যা বিজ্ঞানৰ যোগেদি বিশ্লেষণ কৰা যায় তেতিয়া এক সঠিক পিকচাৰ এখন পোৱা যায় দেশৰ মেজাজৰ অনুৰূপ ধৰণে এই মেগা অপিনিয়ন পোল কৰা হৈছে আৰু মেগা অপিনিয়ন পোলৰ মেথডলজিও বুজোৱা হ'ব দৰ্শকক কেনেদৰে কৰা হৈছে চেম্পল চাইজৰ সংখ্যা কিমান সেই সকলো বিস্তাৰিতভাৱে বিশ্লেষণ কৰা হ'ব স্বচ্ছ নিকা এক পদ্ধতি বিজ্ঞানসন্মত পদ্ধতিৰ যোগেদি এই মেগা অপিনিয়ন পোল কৰা হৈছে আৰু সমান্তৰালকৈ যদি 2019ৰ আপুনি ফলাফল চাই মেজিকুৱেলৰ যোগেদি 2019ৰ ফলাফলৰ আমি বিশ্লেষণ আগবঢ়াম যদিও 2019ৰ পিছত সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল এই 2019ৰ সমষ্টিসমূহ যি সমষ্টিসমূহ মেজিকুৱেলত দেখা পোৱা গৈছে সেই সমষ্টিসমূহৰ চাৰিসীমাত কিছু তাৰতম্য ঘটিছে 2019ৰ ফলাফল আমাৰ চকুৰ সন্মুখত আছে নটা সমষ্টিত বিজেপিয়ে জয়লাভ কৰিছিল তিনিটা সমষ্টিত কংগ্ৰেছে জয়লাভ কৰিছিল এটা সমষ্টিত বদৰুদ্দিন আজমল জয় হৈছিল আৰু আন এটা সমষ্টিত হীৰা নৱশৰণীয়ে জয় হৈছিল গতিকে এইবাৰ কি হ'ব বিজেপিৰ যি 400 পাৰ কৰাৰ যি সংকল্প 370খন আসন পাৰ কৰাৰ যি সংকল্প সেই সংকল্প বাস্তৱ হ'বনে নে অলিক কল্পনা কংগ্ৰেছে 3টা ডিজিট পাৰ কৰিব পাৰিবনে ৰাহুল গান্ধীৰ নেতৃত্বত খৰ্গেৰ নেতৃত্বত এনেবোৰ প্ৰশ্নৰ উত্তৰ আমি মেগা অপিনিয়ন পোলৰ যোগেদি দিম চাবলৈ নাপাহৰিব নিউজ18ৰ দৰ্শকে আহ্বান জনাইছোঁ 5:30 বজাৰ পৰা 10 বজালৈ 4 ঘণ্টা থাকিব বিভিন্ন ৰাজনৈতিক বিশ্লেষকসকলে এই যি মেগা অপিনিয়ন পোলৰ বিশ্লেষণ আগবঢ়াব গীতাশ্ৰী নিশ্চয়কৈ পাৰ্থ আপুনি কোৱাৰ ধৰণে আমি দৰ্শকক আকৌ এবাৰ জনাম যে ভোটাৰৰ এইবোৰ প্ৰশ্নৰ যি উত্তৰ ভোটাৰে দিছে বা ভোটাৰে দিয়া ভিত্তিত যিখিনি অপিনিয়ন পোলৰ উত্তৰ আহিব যিখিনি ফলাফল আহিব সেইখিনি ভালদৰে পলিটিকেল এনালিষ্টে বিশ্লেষণ কৰি দাঙি ধৰিব আমাৰ দৰ্শকৰ আগত যে এইবোৰ প্ৰশ্ন এইবোৰ বিষয় আৰু কোনবোৰ বিষয় চুই যাব পাৰে লক্ষণীয় বিষয়টো হৈছে অসমৰো আমি এই 14টা সমষ্টিয়ে অপিনিয়ন পোলত সামৰি লোৱা হৈছে পাৰ্থ আৰু লগতে আৰু এটা কথা যে অসমৰ এইবেলি কিন্তু গোটেই সমষ্টিসমূহৰ সমষ্টি পুনৰ নিৰ্ধাৰণ যিহেতু হৈছে সমষ্টিবোৰৰ এবাৰ নতুন সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে পোনপ্ৰথমবাৰৰ বাবে নতুন সমষ্টিবোৰৰ নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে পোনপ্ৰথমবাৰৰ বাবে মন কৰিব এইটো 11 নম্বৰ সমষ্টি এই সমষ্টিটো হৈছে 2019ত কলিয়াবৰ সমষ্টি আৰু এই সমষ্টিটোত গৌৰৱ গগৈ জয়ী হৈছিল 2019ত কিন্তু এইবাৰ এই সমষ্টিটো বিলুপ্ত হৈছে ইয়াৰ ঠাইত কাজিৰঙা সমষ্টি আত্মপ্ৰকাশ কৰিছে আৰু সমান্তৰালকৈ সমষ্টিৰ নামবোৰ চেঞ্জ হৈছে এইটো যোৱাবেলি এই সমষ্টিটো দৰং যিটো সমষ্টি দৰং ওদালগুৰি হ'ল সমষ্টিটোৰ নাম তেনেধৰণে এই সমষ্টিবোৰৰ কিছু তাৰতম্য ঘটিছে ধুবুৰী সমষ্টিটো যি চাৰিসীমা সেই চাৰিসীমা বাঢ়িছে ধুবুৰী সমষ্টিত বৰপেটা সমষ্টিৰ পৰা বহু ভোটাৰ ধুবুৰী সমষ্টিত সোমাইছে গতিকে তেনেধৰণৰ বিষয়সমূহ আছে যিবোৰ বিষয়ে আমি বিশ্লেষণ সবিস্তাৰে আগবঢ়াম আৰু লগতে থাকিব মেজিকুৱেলৰ যোগেদি আমি আগবঢ়াম বিশ্লেষণ কোনটো সমষ্টিত ডমিনেণ্ট ফেক্টৰছবোৰ কি কাৰকে সেই সমষ্টিটোত কাম কৰিব নিৰ্বাচনী ফলাফলৰ দিশত গীতাশ্ৰী নিশ্চয়কৈ আৰু 4 ঘণ্টাৰ আমাৰ এই মেগা শ্ব মেগা অপিনিয়ন পোল আমি দৰ্শকৰ বাবে লৈ আহিম পাৰ্থ আপোনাৰ পৰা বিদায় লৈছোঁ ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে সবিস্তাৰে মেজিকুৱেলৰ জৰিয়তে আমি গোটেইখিনি বিশ্লেষণ দাঙি ধৰিবলৈ চেষ্টা কৰিম আৰু এই যি গোটেই অনুষ্ঠানত আমাৰ সৈতে বিশেষজ্ঞ থাকিব ৰাজনৈতিক বিশেষজ্ঞ যিসকলে পলিটিকেল এনালিষ্ট হিচাপে বিভিন্ন বিশ্লেষণ তেওঁলোকে পুংখানুপুংখভাৱে দাঙি ধৰে আৰু ভোটাৰৰ কোনটো দলৰ অধিক পচন্দৰ বা দিল্লীৰ মস্তত কোনে দখল কৰিব বুলি ভোটাৰে ভাবে মোদীৰ পুনৰ প্ৰধানমন্ত্ৰী হিচাপে বিচাৰেনে দেশবাসীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ভাৰত জোৰো যাত্ৰাই কিমান শক্তিশালী কংগ্ৰেছক কৰিলে বা কি প্ৰভাৱ পেলালে এনেকুৱা বিভিন্নটা প্ৰশ্নৰ উত্তৰ আৰু এই গোটেইখিনি সামৰি মেগা অপিনিয়ন পোল আৰু বৰপেটা